নমস্কাৰ পুনৰ এটি ৰেচিপি ভিডিঅ'ৰ সৈতে মই চন্দনাই মোৰ ইউটিউব চেনেল সৃষ্টিলৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই বনাবলৈ লৈছোঁ এবাৰ খালে আৰু খাবলৈ মন যোৱা এটি টেষ্টি পকৰি। বলক তেতিয়াহ'লে পকৰিকেইটা বনাওঁ। প্ৰথমতে মই এটা বাটিত দুটা ডাঙৰ পিঁয়াজ দীঘলকৈ মিহিকৈ কাটি লৈছোঁ। এতিয়া মই ইয়াতে আধা বাটি বেচন দিম। এতিয়া মই ইয়াতে দিম পৰিমাণ অনুযায়ী নিমখ, অকণমান জিৰা গুড়ি, অকণমান ৰেড চিলি পাউডাৰ আৰু অকণমান চব্জি মছলা আৰু এতিয়া দিম অকণমান বেকিং ছ'ডা। এতিয়া মই এই আটাইখিনি চামুচখনেৰে ভালদৰে মিহলাই ল'ম। পকৰিৰ বাবে মিশ্ৰণখিনি ভাল হ'ব লাগে। মই ইয়াত কেঁচা জলকীয়া দিয়া নাই, আপোনালোকে দিলে দিবও পাৰে। এইখিনি মোৰ মিহলাই লোৱা হ'ল। এতিয়া মই এখন প্লেটত 4টা আলু লৈছোঁ। আলুকেইটা মই সিজাই লৈছোঁ আৰু এটা কণী লৈছোঁ। কণীটো মই বইল কৰি লৈছোঁ। এতিয়া মই আলুকেইটা আৰু কণীটো ভালদৰে পিটিকি ল'ম। আলু আৰু কণীখিনি প্ৰায় পিটিকা হৈছে। ইয়াতে অকণমান মই নিমখ দি ল'ম আৰু এইখিনি ভালদৰে আৰু এবাৰ মিহিকৈ পিটিকি ল'ম। আলু আৰু কণীটো পিটিকা হৈ গ'ল। এতিয়া মই এইখিনিও আগতে বনাই থোৱা বেচনৰ মিশ্ৰণখিনিত দি দিম আৰু এই আটাইখিনি ভালদৰে হাতেৰে মিহলাম। তাৰ আগতে হাতখনত অকণমান মিঠাতেল লগাই ল'ম, তেতিয়া বেচনখিনি হাতত নেলাগে, নহ'লে হাতত লাগি যাব। এনেদৰে হাতেৰে ভালদৰে মিহলাই ল'ম। মিশ্ৰণখিনি ভাল হ'লেহে পকৰিকেইটাও ভাল হয়। মিশ্ৰণখিনি মোৰ বনোৱা হ'ল, কিন্তু এইখিনি অকণমান ডাঠ হৈ আছে আৰু বেচনখিনিও শুকান হৈ আছে। সেয়েহে মই ইয়াত অকণমান পানী দি এইখিনি কোমল কৰি ল'ম। তেতিয়াহে পকৰিকেইটাও কোমল হ'ব, নহ'লে পকৰিকেইটা টাইট হ'ব। এইখিনি মই চামুচেৰে মিহলাইছোঁ আৰু পানীখিনিও মই অলপ অলপকৈ দিছোঁ, যাতে মিশ্ৰণখিনিত পানী বেছি হৈ নাযায়। পকৰিৰ মিশ্ৰণখিনি বনোৱা হ'ল আৰু এতিয়া পকৰিকেইটা ভাজিব লাগে। পকৰি ভাজিবৰ বাবে কেৰাহীত মই তেলখিনি ভালদৰে গৰম হৈছে আৰু এতিয়া মই গেছৰ জুইকুৰা কমাই দিছোঁ। আৰু মই এতিয়া এখন চামুচেৰে এটা এটাকৈ পকৰি কেৰাহীত দিম। পকৰিটো মই চামুচেৰে চেপেটা কৰি দিম। এনেদৰে মই যিমানটা কেৰাহীৰ তেলখিনিত আতে সেইখিনিলৈ দি দিম। তেলখিনিৰ মাজতে যাতে পকৰিকেইটা থাকে সেইকেইটাহে দিম, বেছিকৈ নিদিম, তেতিয়াহে পকৰিকেইটা ভাল হ'ব। প্ৰথমতে মই পকৰিকেইটা কম জুইতে ভাজি থাকিম, তেতিয়াহে পকৰিকেইটা ভালদৰে সিজিব, নহ'লে পকৰিকেইটা বাহিৰত ৰঙচুৱা হৈ ভিতৰত কেঁচা হৈ থাকিব। পকৰিকেইটাৰ তলৰ ফালে ৰঙচুৱা হৈছে। এতিয়া মই পকৰিকেইটা ভালদৰে ওলটাই দিম এটা এটাকৈ, যাতে পকৰিকেইটা দুয়োফালৰ পৰা ভালদৰে সিজে। পকৰিকেইটা 2-3 বাৰ এনেদৰে ওলটাই ভাজিব লাগে, তেতিয়াহে পকৰিকেইটা ভাল হয়। এয়া দেখিছেই মোৰ পকৰিকেইটা ভালদৰে সিজিছে। এতিয়া মই আকৌ এবাৰ পকৰিকেইটা ওলটাই দিম আৰু গেছৰ জুইকুৰাও মই এতিয়া বঢ়াই দিম। মোৰ পকৰিকেইটা ৰঙচুৱা হৈছেই, মই পকৰিকেইটা নমাবলৈ হৈছে। এতিয়া মই এখন প্লেটত পকৰিকেইটা নমাই ল'ম। পকৰিকেইটা এনেদৰে নমাম যাতে পকৰিকেইটা তেল লাগি নাথাকে। এনেদৰে মই আটাইকেইটা পকৰি প্লেটখনত নমাই ল'ম। দেখিছেই পকৰিকেইটা কি সুন্দৰ হৈছে ৰঙচুৱা
পকৰীকেইটা দেখিবলৈ যেনে সুন্দৰ, খাবলৈ তেনে টেষ্টি হয়। এতিয়া মই বাকী পকৰীকেইটাও এনেদৰে ভাজি ল'ম। এয়া মোৰ গৰম গৰম চাহত খাবৰ বাবে গৰম গৰম টেষ্টি পকৰী ৰেডি হৈ গ'ল। এই পকৰীটো ইমানেই টেষ্টি হয় যে এবাৰ খালে আৰু খাবলৈ মন যায়। গতিকে আপুনিও এই এবাৰ খাই আৰু খাবলৈ মন যোৱা টেষ্টি পকৰীটো বনাই খাই চাব আৰু খাই কেনেকুৱা পায় কমেণ্টত জনাব। ভিডিঅ'টো চাই যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আগলৈ এই চেনেলটোত ভিডিঅ' চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।